ঈশান ফিন একাডেমিলৈ আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইজ কৰিম অহাকালি মানে 6 মাৰ্চৰ কাৰণে। ইয়াৰ আগৰ ভিডিঅ'টোত আমি এটা কথাই জনাইছিলোঁ যে এই লেভেলত মাৰ্কেটখন শ্বৰ্ট কৰিব নোৱাৰি। ইনফেক্ট মই ভাবি আছিলোঁ মানে কি কয় এটলিষ্ট এটা লোৱাৰ টিক আহি পেলাই এইটো লেভেলত আহিব, ইয়াৰ পৰা ৰিকভাৰী ল'ব, কিন্তু সেইটো নহ'ল। মাৰ্কেটে খুলি পেলাই ওপৰতে দিলে। চ' এনিৱে আমাৰ শ্বৰ্টৰ এই নাছিল, বাট আৱাৰ যিটো ভিউ আছিল, যিটো মানে মাৰ্কেট ৰিডিং আছিল, সেইটো শুদ্ধ হ'ল। এইটোও জনাইছিলোঁ যে এৰাউণ্ড এই কেণ্ডেলডালৰ ওপৰলৈকে গুচি গ'লে আৰু ষ্ট্ৰং হ'ব বুলি। ইনফেক্ট আজি ক্লজিং ষ্ট্ৰং দিছে। আৰু এটা কথা কৈছিলোঁ মিড কেপত 2-3% মুভমেণ্ট আহিব পাৰে বুলি কোৱা নাই, লাগে বুলি কৈ আছিলোঁ। এণ্ড এগেইন সেইটোতো এই 3% হ'ব। এটাই কথা জনাইছিলোঁ, এই যিমানখিনি ৰেড কেণ্ডেল এইটো এনগাল্ফ কৰি দিব লাগে, এই গোটেইখিনি হৈছে। চ' এগেইন যোৱাকালি ট্ৰেডিং প্লেন কি আছিল, যদি এনেকুৱা হয় আমি নেক্সট ডে লৈ যাম কলছ, মানে ইৰেছপেক্টিভ অফ মানে আউটকাম কি হয় সেইটো নহয়, বাট লৈ যাম। চ' ইটছ এ পাৰফেক্ট ছেটআপ লৈ যোৱাৰ কাৰণে। হোপফুলি কালি ডাঙৰ আৰু এডাল ভাল কেণ্ডেল বনাব পাৰে মাৰ্কেটে। চব আৰু এনেকুৱা যদি নেক্সট ডে যদি নহয়ও ন, তেনেহ'লে যদি লছো হয় ন, বাট এগেইন দেট প্ৰবেবিলিটি হেজ টু বি লাইক টেকেন, এটলিষ্ট সেইটো ৰিস্ক ল'ব লাগে। চ' চব মানে আজি ভাল এইকাৰণে লাগিছে, চব মিলিছে। এটাই মানে বেয়া লাগিল যে এণ্ট্ৰি নাপালোঁ। এবাৰ তলত আহিলে ভাল এটা এণ্ট্ৰি ল'ব পাৰিলোঁ হয়। এইটো লেভেলত আহিলে 21,800 মান 950 বা 800 ওচৰলৈকে আহিলে ভাল এণ্ট্ৰি পালোঁ হয়, বাট এগেইন তেনেকুৱা অপৰচুনিটি নিদিয়ে মাৰ্কেটে। বাট ভেৰি গুড। অনলি গুড মানে এটাই ভাল বস্তু হৈছে যে শ্বৰ্ট কৰা নাছিলোঁ। বহুতে কি কৈছিল এইখিনি লেভেলতে শ্বৰ্ট। আজি ট্ৰাম্পৰ টেৰিফ নিউজ অহাৰ পিছতো মাৰ্কেটে এনেকুৱা মুভমেণ্ট দিছে, ডেট মিনছ দ্য ৱৰ্ষ্ট ইজ অভাৰ অলমষ্ট। অহাকালি কি হ'ব এতিয়া, অহাকালি চাওক, মই ইয়াতে দুটা কথা জনাওঁ। যদি কালি আৰু এডাল গ্ৰীণ কেণ্ডেল যদি গেপ আপ খুলি পেলাই দিয়ে ন, তেনেহ'লে কি হ'ব, মাৰ্কেট এৰাউণ্ড প্ৰথম 500 টেষ্ট কৰিব যাবই। মানুহে 500ত শ্বৰ্ট কৰিব যাব, কিন্তু সেইটো ভুল ডিচিশ্যন হ'ব। মোক গেপ আপে লাগি আছে, এৰাউণ্ড 100 পইণ্টছৰ গেপ আপ যদি আহি যায়, তাৰপিছত শ্বৰ্ট কাভাৰিং হৈ যাব পাৰে। এণ্ড দেন এগেইন এক্সপাইৰী হয় কালি। চ' এনিথিং ইজ পচিবল টুমৰো। 500 ক্ৰছ কৰি 600 টাচ কৰি দিব পাৰে যদি এক্সপাইৰী, যিহেতু এইটো এক্সপাইৰী হয়। চ' মই এটা বস্তু দেখাওঁ, আৱাৰলি কেণ্ডেল চাওক। এইটো গ্ৰীণ কেণ্ডেল ডাঙৰ, তাৰপিছত ফ'ল' আপ গ্ৰীণ, দেন এগেইন কনচলিডেশ্যন। চ' এগেইন কালি যদি গেপ আপ খোলে, দেন এগেইন ডাঙৰ এটা পুছ কৰিব মাৰ্কেট। আৰু 500ত এবাৰ ৰেজিষ্টেঞ্চ ল'ব, বাট যদি মাৰ্কেট চব ঠিক থাকে তেনেহ'লে ছেকেণ্ড হাফলৈকে শ্বৰ্ট কাভাৰিং হোৱা চান্স এটাও আহি যায়। অপশ্যন চেইন এনালাইচিছ কৰি দিওঁ, কাৰণ মাৰ্কেটত ক্ৰুচিয়েল কেইটামান বস্তু হৈছে। এই প্ৰথমবাৰৰ কাৰণে পুট ৰাইটিং আজি কল ৰাইটিং মানে এইবোৰ গুচি গৈছে, ঠিক আছে। আৰু ভালেখিনি পুট ৰাইটিং হৈ গৈ আছে। চ' দুটা বস্তু, এই 500ত এতিয়া অলপমান পেনিক ষ্টাৰ্ট হৈছেই। 550ত আজি নাজানো কিয় এড হৈছে, বাট যদি বাই চান্স যদি 150 এই যদি ডাঙৰ এটা গেপ আপ খোলে, ডাঙৰ গেপ আপ মানে ছাপ'জ 150 পইণ্টছৰ যদি গেপ আপ খোলে, তেনেহ'লে কি হ'ব, এই গেপটো ফিল কৰিব আহি যাব মাৰ্কেটে অতি সোনকালে। ইন দ্য ছেকেণ্ড এটলিষ্ট প্ৰথম আৱাৰতে এইটো গেপ ফিল কৰিব আহি যাব পাৰে। আৰু যদি কালি 500ৰ ওপৰ 540 মানলৈকে যদি গোটেই ৰাতিপুৱাৰ পৰা একেবাৰে ছেকেণ্ড হাফলৈকে যদি 540ৰ ওপৰত থাকি যায় মাৰ্কেট, ডেট মিনছ ৰিমেম্বাৰ শ্বৰ্ট কাভাৰিঙৰ নামত আকৌ 100 পইণ্টছ ওপৰত উঠিব পাৰে। চ' ডেট মিনছ 650লৈকেও যাব পাৰে কালি। যিটো মুভমেণ্ট আজি মাৰিছে তাতকৈও ডাঙৰ মুভমেণ্ট কালি মাৰিব পাৰে। চ' অলপমান হুঁচিয়াৰ থাকিব যোনে শ্বৰ্ট ৰাখি থৈছে। কেণ্ডেল ৱাইজ এইটো এনেকুৱা কেণ্ডেল হ'ব পাৰে, ক'ব নোৱাৰি। জাষ্ট কি হয় মাৰ্কেটত, যিহেতু এক্সপাইৰী আছে, এক্সপাইৰীত চমৎকাৰ দিব পাৰে মাৰ্কেটে।
540 ওপৰত 2টা বজাৰ পিছত যদি মাৰ্কেট থাকে তেনেহ'লে 100 পইণ্টৰ ইজি শ্বৰ্ট কাভাৰিং মুভ জাষ্ট বিকজ এইখিনি 550ত 81,000 কণ্টেক্টছ লগ হৈ আছে আৰু এইবোৰ 400টো কল ৰাইটিং যিবোৰ আছে এইবোৰ ট্ৰেপ হ'ব চ' গেপ আপ লাগে নেক্সট মিড কেপত যিটো হৈছে ন ইমানখিনি ৰেড কেণ্ডেল এবাৰতে আপোনাৰ এনগাল্ফ হৈ গৈছে দিছ ইজ এ গুড চাইন ভেৰি গুড চাইন এইটো ইনফেক্ট মই যোৱাকালিৰ কথা এটাই জনাইছিলোঁ যে দুদিন ধৰি ষ্টকত আপোনাৰ মোমেণ্টাম আহি আছে ষ্টকত বাইং হৈ আছে চ' আজি ইণ্ডেক্সত দেখাইছে চ' এইটোৱে বেংক নিফটি অলপমান শ্লাগিছনেছ আছে বাট নিফটি যদি অহাকালি যদি 600 টাচ কৰি দিয়ে দেন 23,000 পাওঁতে বেছি টাইম নালাগিব 23,000 অতি সোনকালে আহিব পাৰে বিকজ যিখিনি এক্সেচিভ যিখিনি শ্বৰ্ট আছিল ন সেইখিনি আজিও মানে ট্ৰেপ হৈ আছে প্ৰথমবাৰ শ্বৰ্ট ট্ৰেপ আছে চ' কালি যদি মাৰ্কেটখন ওপৰত যায় 600ৰ ওপৰত যদি মাৰ্কেটে যদি কালি ক্লজিং দি দিয়ে তেনেহ'লে মানে যিটো শ্বৰ্ট কাভাৰিং আহিব সেই শ্বৰ্ট কাভাৰিংটো ডাঙৰ আহিব চ' ডেট এডভান্টেজ দে হেভ আৰু তাৰপিছত ফাণ্ড বাইং আহিব বা যিবোৰ হয় সেইটো ছেকেণ্ডাৰী কথা বাট প্ৰথম যিটো মোমেণ্টাম দিছে that is very bullish mid capot 3% মুভ দিছে this is again positive আমি লাহে কি হয় নিফটিত যদি মুভমেণ্ট লাগে ফাৰ্ষ্ট মুভমেণ্ট 4 দিন মান আহিব তাৰপিছত মুভমেণ্টটো স্লাগিছনেছ হ'ব প্ৰথম এইটো ৰিকভাৰীটো ফাৰ্ষ্ট আহিব তাৰপিছত এবাৰ লাহেকৈ এইটো ৰিট্ৰেচমেণ্ট মাৰি এনেকৈ ওপৰলৈকে যাব পাৰে চ' এগেইন 23,200ৰ ওপৰ যেতিয়া গুচি যাব ন তেতিয়া কি হয় আমি ক'ব পাৰিম যে মাৰ্কেট ৰিভাৰ্চেলৰ কাৰণে প্ৰিপেয়াৰ হৈ গৈছে মিড কেপত এতিয়াও মানে ক'ব নোৱাৰি মিড কেপত চেল অফ আহিব পাৰে বাট মিড কেপত কি হয় বাউন্সটো চাৰ্প আহে সেইটোৱে ইমানখিনিয়ে থেংক ইউ